मरम छात्र छात्री आज आज करोना जी समस्या यह समस्या परिप्रेक्षित विद्यालय छात्र छात्री आम नियमिया भावे पाठदान क्लास ना गति के क्लास खी आम एनेक भिडिओ जुगे विभिन्न गणमाध्यम जुगे क्लास तो विचार गति के तुम लोग आम विद्यालय जिस टीचारे तुम लोग क्लास तुम लोग सको छात्र छात्री क्लास खी भिडिओ जुगे हम व्हाट्सएप जुगे हम तुम लोग मन दी पढ़ा मैं आशा थी आज मैं द्वितीय श्रेणी विषय सम्पर्क दूटा कथा आलोचना कर तुम लोगों आगते पाठ न एक दुई इतिम्य शेष हो गई आज पाठ न चार दीर्घिकार जुग सम्पर्क मैं किस कथा आलोचना कर तुम लोग विषय तो बहुते घर नपढ़े गुरुत्व निदे कि भाषा तो भलको जानवे आम घर समान पढ़ लगे लिख लगे लिखिले तुम लोग बानान भूल शुद्ध हम भूल के पढ़िले भाषा तुम लोग खरखलिया शुद्ध भावे तुम लोग कब पारा गति जी पारे तुम लोग घर अलग डांगरक चिंगी चिंग कबले पढ़ तुम लोग चेस्ा कर पाठ न चार द्वितीय श्रेणी पाठ न चार दीर्घिकार जुग ये दीर्घिकार प्रथम आकार जुग पाल स्वरचिह्न तमाम हस्रिकार तार पार दीर्घिकार एने क्रमान्वे स्वरबर्ण संजुग पाई विभिन्न पाठ दिया आज केवल मैं पाठ आम दीर्घिकार स्वरचिह्न केनेक संजुग है ये सम्पर्क किस कथा आलोचना कर तुम लोग तुम लोग कितबन मिली लबा और ये भिडिओ तो मैं क्या लगे तुम लोग तक मिला पे चाहिए चेस्ा कर ब्रेन्द्रमन स्वरबर्ण दीर्घकार जुग के जीतु भाषा विभिन्न व्यंजन बर्ण दीर्घिकार बर्ण स्वरचिह्न संजुग है तेनेक आम शब्दी गठन कर दंत्य नय दीर्घिकार ये दूटा बर्ण संजुग हम जुग हम दंत्य न दीर्घिकारे नि कब लगे के कब लगे आम दंत्य न दीर्घिकारे नि जेने पानी धनी मानी और भनी और ह दीर्घिकारे हि ये ह आम दु निचना पाओ ह यह अश्रांत ह दीर्घिकार दीर्घ इकार दीर्घ इकार संजुग हम के हि गति के हीरा बही माही और बाही गति एने दीर्घ इकार संजुग कर बर्णबिल क्या है और ये बर्णबिल शब्दबिल तुम लोग बहित लिखि लिखि चाहिए चेस्ा कर कत आकारे का हस्र दीर्घिकारे रि कावरी ए कावरी शब्द तो आम भाग करी कम सर्वसाधारण जुग बुली कौ आसल जुग बुली कब नागे क जुग आ जुग हस्र उ जुग र जुग दीर्घ इ गति के कत आकार संजुग कत आकारे का गति के आ बर्ण आम संजुग कर दिल इसे हस्र उ और रिश्त आम दीर्घ इकारडाल संजुग गति आम पाल सम्पूर्ण शब्द तो कावरी तर इसे आम छी छल द्वितीय स तक आकार आ बर्ण संजुग ग और लत दीर्घकार संजुग सम्पूर्ण शब्द तो पाल आम छी इतना खन बहुत शब्द उदाहरण दिया जेने शीतल आम कि कब लगे शीतल
গভীর জীবনী বহুতে জীবনীটি জীয়নী বলে কয় অবশ্যই জীয়নী বলে কলে ভুল নয় জীবনী বগরী বিচনী কাউরী বগলী ছাগলী চিলনী উপকারী লগরিয়া চকমকিয়া চিরকলিয়া ঘনচিরিকা ঘরচিয়া ভুল হয়েছে ঘরচিয়া আর বনরিয়া এই শব্দবিলাক তোমালকে বহি লিখি লিখি সদায় প্রেকটিস করবা অনুশীলন করবা অনুশীলন করলে এই শব্দবিলাক বানানকিন তোমালকে শুদ্ধ রূপত কব আর লিখিব পারিবা। এতিয়া আমি মূল পাঠলে আহো, পাঠত কেটামান কথা দিয়া আছে, সেই কথাখিনি আমি এতিয়া পড়ো, তোমালকে মূল লগত চিঙৈ চিঙৈ পড়িবলৈ চেষ্টা করবা। তীখা বর টান, কি টান? তীখা, তীখা মানে কি গম পাছা তোমালকে? লু লোহাটো তীখা বলে কয়, তীখা বর টান। হীরা এবিধ চকমকিয়া দামি পাথর, হীরা কি বস্তু? এটা চকমকিয়া উজ্জ্বল জিলিকি থাকে, বহুত দামি হয়, বহুত কস্টলি। গতিকে হীরা এবিধ চকমকিয়া দামি বাখর, বাখর মানে আমি যে আঙুঠি পিন্ধু, ইয়াত নেকলেস পরিধান করো, তাত বাখর লগাই দিয়ে ধুনিয়াকে, হ্যাঁ। গতিকে এই বাখর বিলাকত আঙুঠি বিলাকত যেগুলো পাথর দিয়া থাকে, হ্যাঁ, সেইবিলাক আমি কি বলে কয়, সর্বসাধারণতে বাখর বলে কোয়া হয়। কি হল? হীরা এবিধ চকমকিয়া দামি বাখর। দ মাটি কি হয়? দ মাটি পানি হয়, কত পানি হয়? দ মাটিত পানি হয়, বাম মাটিতে পানি উঠিব নোৱাৰে, বাৰিষা হলে উঠিব, হয় নহয়? যেতিয়া এতিয়াতো বাৰিষা দিন, বেছি বৰষুণ দিলে বানপানীটো ওপৰতো ওপৰলৈ গুচি যাব, কিন্তু এতিয়া সৰ্বসাধাৰণতে দ মাটিবিলাক পানী ৰৈ থাকে, সেইকাৰণে কৈছে যে দ মাটি পানী হয়। মাছ কাছ ঘৰিয়াল পানীত থকা জীৱ, গতিকে পানীত থকা জীৱ আমি বহুত পাইছো, পোৱা নাই জানো, পাইছা তোমালোকে? গতিকে ইয়াত কিতাপত কেৱল মাছ কাছ ঘৰিয়াল আৰু আদি পানীত থকা জীৱ বুলি কৈছে। বিহাল জলভাগ, জলভাগৰ নাম হৈছে সাগৰ, বিহাল জলভাগ, বৈ যোৱা পানীত আমি নদী বুলি কোৱা হয়, অলপ পানী ধোঁৱা হৈ থাকিলে পুখুৰী বা খাল, আৰু বিহাল জলভাগ য'ত পানীৰে আগুৰি আছে, কেৱল পানী পানী পানী, গতিকে এই জলভাগক কোৱা হয় সাগৰ। সাগৰ পানী গভীৰ, সাগৰ পানী ইমানেই দ, আমি তলি পাবলৈ বহুত সময়, বহুত দূৰলৈ আমি নামি যাব লাগিব, গতিকে সাগৰ পানী গভীৰ। সাগৰ পাৰত শীতল বতাহ বয়, সাগৰ পাৰত কি হয়? সাগৰ পাৰত শীতল বতাহ বয়। কাউৰী বৰ বুদ্ধিয় পক্ষী, হয় ন, বহুত চৰাই আছে, ইয়াৰ ভিতৰত কাউৰী বেছি বুদ্ধিয়, তোমালোকে কাউৰী দেখিছা নাই? খুব ক'লা যে, ক'লা ৰঙৰ কাউৰীয়ে কি কৰে? এতিয়া এতিয়াৰ সময়ত কাউৰীয়ে এই ছিজনত, এই বতৰত কাউৰীয়ে কুলি, কাউৰী বাহত কুলিয়ে কি কৰে? কণী পাৰি দিয়ে, হা, কাউৰী যিমান টেঙৰ তাতকৈ বেছি কি টেঙৰ? কুলি চৰাই, হয়নে? গতিকে কাউৰী বৰ বুদ্ধিয় চৰাই বুলি কৈছে। ইয়াৰ পিছত আহিলে ইয়াত কৈছে যে কাউৰী বৰ বুদ্ধিয় পক্ষী, পক্ষী মানে চৰাইকে কৈছে। খৰালি কালত নদীৰ পানী কমি যায়, খৰালি কালত কি হয়? খৰালি কালত পানী শুকাই যায় আৰু নদীৰ পানী কমি যায় বুলি কৈছে, গতিকে খৰালি সময়ত নদীৰ পানী নাইকিয়া হৈ যায়। মহ গাই ছাগলী গাখীৰ উপকাৰী, উপকাৰী, হয় নহয়? তোমালোকে চাগে গাখীৰ সকলোৱে খোৱা, বহুত ভিটামিনযুক্ত এটা খাদ্য হয় আমাৰ বনীয় খাদ্য, গতিকে কি হয়? মহ গাই ছাগলী, ছাগলী গাখীৰ, গাখীৰ বহুত উপকাৰী, উপকাৰী বুলি কৈছে। ঘৰচীয়া জীৱকো উপকাৰী, হয়নে? ঘৰচীয়া জীৱৰ পৰা আমি কিমান কামত আহে, আমি গৰুৰে হাল বাওঁ, ঘোঁৰাৰে আমি মাল টানিব, ঘোঁৰাকে চলাব পাৰি, আৰু আমাৰ কুকুৰে আমাৰ ঘৰ ৰখি দিয়ে, ঘৰৰ নিৰাপত্তা তেওঁলোকে প্ৰদান কৰিব পাৰে, গতিকে আমাৰ এনেকুৱা বহুত ঘৰচীয়া জীৱ আছে, যিবিলাক ঘৰচীয়া জীৱ আমাৰ ঘৰৰ কাৰণে বহুত উপকাৰী বুলি কৈছে। আৰু কৈছে বাঘ বনৰীয়া জীৱ, আমি আগতে তোমালোকে ছায়েঞ্চত পাইছা ৱাইল্ড এনিমেল, হয় নহয়? গতিকে বনৰীয়া মানে হৈছে বনত থকা জন্তু, হাবিত থকা জন্তু, গতিকে বাঘ হৈছে বনৰীয়া জন্তু বা জীৱ।
লগত সদায় সদভাব রাখিবা, তোমালোক যিবিলাক ফ্ৰেণ্ডছ আছে, হয় না, তোমালোকৰ যিবিলাক বন্ধু আছে, তোমালোকৰ সমনীয়া, তোমালোকৰ কলিগ, তোমালোকৰ বন্ধুবিলাকত সদায় ভাল ভাব থাকিব লাগে। তোমাৰ কেতিয়াবা বিদ্যালয় সৈতে তোমালোকৰ ক্লাছৰুমত তোমালোকে লগৰীয়াবিলাকত কাজিয়া কৰিব নাপায়। গতিকে এই লগৰীয়া লৰাবিলাকৰ লগত সদায় তোমালোকে সদভাৱ মানে ভাল ভাৱ সদায় ৰাখিব লাগে। গতিকে আজিলৈকে আমি এই পাঠটি ইমানতে সমাপন কৰিছো। তোমালোকে এই পাঠটি তোমালোকে ঘৰত চিঙৰি চিঙৰি পঢ়িবা, মই আকৌ পঢ়ি দিছো তোমালোকে, এবাৰ তোমালোকে মোৰ পিছে পিছে তোমালোকে পঢ়িবলৈ চেষ্টা কৰিবা। তীখা বৰ টান, তীখা বৰ টান, হীৰা এবিধ চকমকীয়া দামী বাখৰ, হীৰা এবিধ চকমকীয়া দামী বাখৰ, হাতী নাক দীঘল, হাতীৰ নাক কেনেকুৱা, বহুত দীঘল, হাতীৰ নাক দীঘল, দ মাটিত পানী হয়, দ মাটিত পানী হয়, মাছ কাছ ঘৰিয়াল পানীত থকা জীৱ, বিহাৰ জলভাগৰ নাম সাগৰ, সাগৰ পানী গভীৰ, সাগৰ পাৰত শীতল বতাহ বয়, কাউৰী বৰ বুদ্ধিয়ক পক্ষী, কাউৰী বৰ বুদ্ধিয়ক পক্ষী, খৰালি কালত নদীৰ পানী কমি যায়, খৰালি কালত নদীৰ পানী কমি যায়, ম গাই ছাগলী গাখীৰ উপকাৰী, ম গাই ছাগলীৰ গাখীৰ উপকাৰী, ঘৰচীয়া জীৱ উপকাৰী, বাঘ বনৰীয়া জীৱ, বাঘ কি বনৰীয়া জীৱ, লগৰীয়াৰ লগত সদায় সদভাৱ ৰাখিবা, লগৰীয়াৰ লগত সদায় সদভাৱ ৰাখিবলৈ কৈছে। ইয়াৰ পিছত তোমালোকে ইয়াত কেইবাটাও শব্দ অৰ্থ দিয়া আছে, এই শব্দ অৰ্থ কিন্তু তোমালোকে চাবা, আৰু ইয়াত থকা যিবিলাক কুৱেশ্যন প্ৰশ্ন তোমালোকে নিজে নিজে কৰিবলৈ চেষ্টা কৰিবা, কৰি পেলাই ধুনীয়াকে তোমালোকে বহীত কৰি, বহীৰ ওপৰত তোমালোকৰ নামটো পেঞ্চিলে লিখি তাৰ ধুনীয়াকে আমালৈ হোৱাটছএপত, বা হোৱাটছএপত কাৰোবাৰ যদি কোনোবা ষ্টুডেণ্টৰ যদি সুবিধা নাই তেনেহ'লে সেইসকল ষ্টুডেণ্টে আমাক এই বহীখিনি তেওঁলোকৰ পেৰেণ্টছৰ হতুৱাই বা তেওঁলোকৰ মা দেউতাৰ হতুৱাই আমাৰ স্কুললৈ প্ৰেৰণ কৰিব বা আমাৰ স্কুলত জমা দিব, এসপ্তাহত এবাৰ জমা দিলেও হ'ব। গতিকে আজিলৈ আমি ইমানতে সমাপন কৰিছোঁ। তোমালোকে এনেকৈ সদায় ইয়াত থকা পাঠখিনি সদায় তোমালোকে প্ৰেক্টিছ কৰিবা, অনুশীলন কৰিবা, আৰু চিঙৰি চিঙৰি অসমীয়াখিনি পঢ়িবলৈ চেষ্টা কৰিবা। লগতে এই বানানখিনি তোমাকে বাৰম্বাৰ, এবাৰ কি তোমাকে দহবাৰ বিশবাৰ তোমাকে লিখি পেলাই প্ৰেক্টিছ কৰিবা, তেতিয়া বানানখিনি তোমালোকে শুদ্ধকৈ লিখিব পাৰিবা আৰু ক'ব পাৰিবা। ধন্যবাদ।